গোটেইকেইটা যি আছে নেকি? পুৰা জপিয়াই আছে। পুৰা জপিয়াই আছে। এইটো সাপৰ নিচিনা দেখোন। এইটো কি মাছ? এইখিনি হৈছে আজিৰ আমাৰ চব্জিৰ বজাৰ। এইখিনি গোটেইখিনি মোৰ ফেভৰেট হয় আৰু কালাৰফুল হয়, সেইকাৰণে দেখিও বিৰাট ভাল লাগে। হাই এভৰিৱান, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে দেওবাৰ আৰু মই এতিয়া বনাবলৈ লৈছোঁ পুৰি আৰু ঘুগুনি, মানে ব্ৰেকফাষ্ট আজি আমাৰ এয়াই। আজি যিহেতু ছানডে হয়, গোটেইখিনি মানুহ ঘৰতে আছে, সেইকাৰণে ভাবিলোঁ পুৰি আৰু ঘুগুনি বনাওঁ। চবেই খাই ভাল পায় পুৰি আৰু ঘুগুনি। চিম্পলকৈ বনাইছোঁ, বেছি একো মছলা দিয়া নাই। পিঁয়াজ, আদা নহৰু পেষ্ট, জিৰা গুড়ি অকণমান আৰু বিলাহী, কেঁচা জলকীয়া সিমানেই দিছোঁ। আৰু বহুত বেছি জ্বলাও দিয়া নাই, কাৰণ আমাৰ ঘৰৰ মানুহবোৰে ইমান বেছি জ্বলাও খাব নোৱাৰে, সেইকাৰণে। আৰু ৰাতিপুৱাতে মানে শুই উঠিয়ে বেছি মছলা খাবও মন নাযায়। এতিয়া পিছে ইমান ৰাতিপুৱা হৈ থকাও নাই বাৰু, 10:30 মান হ'ল। আহিছে বুলি কৈছে নি? লোৱা। ব্ৰেকফাষ্ট কৰি মেলি ওপৰলৈ আহিলোঁ। এতিয়া 12টা মানে বাজিল। মানে আজি উঠাও দেৰি আৰু বনোৱাও দেৰি, সেইকাৰণে ব্ৰেকফাষ্ট কৰাও দেৰি। আৰু ব্ৰেকফাষ্টটো দেৰিকৈ কৰিলে ভোকে নলগা হৈ যায় যে, সেইকাৰণে দুপৰীয়া খোৱাও দেৰি হৈ যাবগৈ, 3টামান বাজিবগৈ চাগে। বন্ধ বাৰ হ'লে আমাৰ এনেকুৱা হয়, একো টাইমত নহয়, চব খেলি মেলি হৈ যায়। আৰু গধূলি ওলাই যোৱা হ'বই, আৰু ওলাই গ'লেতো কিবা এটা খোৱা হয়েই। আৰু আহি ডিনাৰটো স্কিপ হৈ যায়, সেইকাৰণে ভোক নলগা হৈ যায়গৈ ৰাতিলৈকে। ৰাতি একো নাখাওঁ আৰু। বাকী এতিয়া মাছখিনি বনাম, দেখুৱাইছিলোঁ যে জপিয়াই আছিলে, সেই মাছখিনি আজিও বাহিৰতে বনাম। মানে জুইত বনালে টেষ্টটো অলপ বেলেগ হয় যে, খাই ভাল লাগে। সেই মাছখিনি বাচি থৈছে বাৰু, মই নাজানো বাচিবলৈ। সেইখিনিকে বনামগৈ। আৰু ডিঙিত এখন মাৰি থৈছোঁ, চৰ্দি বা ডিঙি বিষ হৈ গৈছে, সেইটো কাৰণে। সেইখিনি জোলমিল শাক বজাৰৰ পৰা কিনে বাৰু। এইখিনি ধনিয়া হয়, ধনিয়া গুটি সিঁচি থৈছে। আৰু তলফালে মই চাব দেখাইছোঁ হা, এয়া শিপা ওলাইছে, এইটো পানীত এনেকৈ থৈ দিছে মানে। জুইত বনালে খাবলৈতো টেষ্ট হয়, কিন্তু ধোঁৱাত চকু পানী ওলাই গৈছে মোৰ, ঘামি জামি অৱস্থা বেয়া। এতিয়া এইখিনি খাই লওঁ, কমলা, বিট, গাজৰ। মাছ ফ্ৰাই কৰি আছোঁ। মই বাহিৰত অকল মাছটো আৰু শাকখিনি বনাইছোঁ, ভিতৰত কিবা কিবি বনাই আছে। এবাৰ বহুত ফুটে এইটো। এবাৰ কি হৈছিল হা, লকডাউনৰ টাইমত মাছ ভাজি আছিলোঁ, তাৰপিছত তেল ফুটি চকুতে সোমালে। তাৰপিছত আকৌ ডক্টৰৰ ওচৰলৈ যাব লগা হৈছে। মানে গোটেই ৰাতিটো শুবই পৰা নাছিলোঁ। গোটেই ৰাতিটো মানে চকুৰ পৰা পানী ওলাই আছে, বিষ পূৰা মেলিবই পৰা নাই চকু। সেইকাৰণে এতিয়া মাছ ভাজিলে দূৰতে থাকোঁ। এইখিনি মাছ ফ্ৰাই কৰি থলোঁ। বেছিকৈ নাই বনোৱা, কাৰণ আমাৰ চবেই নাখায় এইটো মাছ। ময়ো বেয়াই পাওঁ খাই। এইফালে বনাই আছোঁ। মাছটো দেখিলে কিবা খাবলৈ মন নাযায়।
এইখিনি মান ধনিয়া ছিঙি আনিলোঁ মাছত দিবলৈ হৈ গ'ল বনাই এতিয়া এইখিনি জুই জ্বলি থাকোঁতে ইয়াতে আলু এটা সোমাই দিম ইয়াতে সোমাই দিছোঁ হৈ থাকিব এইটো হাতটো পাতি দিছোঁ আৰু হাতৰ অৱস্থা এয়া গোটেই চাই লাগিলে এইখন আজি আমাৰ কাঁহীখন আৰু কিবা কিবি আছে কাঁহীখনত নোজোৰে মানে গুড ইভিনিং এতিয়া অলপ ওলাই যাওঁ মানে বজাৰ অলপ কৰিব আছে সেয়া যাওঁ আৰু ইনষ্টাগ্ৰামত পাইছিলোঁ ৱেষ্ট ছাইডত কিবা চেল চলি আছে নেকি তালৈ যাম আৰু আজি বহুত দিনৰ পুৰণা ড্ৰেছ এটা পিন্ধিলোঁ পুৰণা মানে 3 বছৰমান আগৰ আৰু মোৰ বিয়াৰ আগৰে হাজবেণ্ডে বিয়াৰ আগত গিফ্ট কৰিছিল এবাৰ দুবাৰমান পিন্ধাৰ পাছতে নোসোমোৱা হৈছিল মানে শকত হৈ গৈছিলোঁ নেকি এতিয়া আকৌ আজি উলিয়াই পিন্ধি চাইছোঁ হৈছে মানে আকৌ খিনালোঁ চাগে সেইকাৰণে আজি এইটোকে পিন্ধি ওলাইছোঁ এনেকৈ নাযাওঁ বাৰু ইয়াৰ ওপৰত ব্লেজাৰ এটা পিন্ধি ল'ম নহ'লে মানুহে মোক পাগল বুলি ক'ব ঠাণ্ডাখনত আহি পেলাই দেখুৱাম বাৰু কি কি কিনিলোঁ হোটেলটো নে কিনি নমাই আনাচোন ভাঙিবা না অকল ষ্টেণ্ডাৰ্ড নেকি সেইটো এক্সট্ৰা লিখা আছে নেকি মানে সুধিব লাগিছে বজাৰ পৰা আহি পালোঁ বজাৰলৈ গ'লোঁহে ইমান একো নিকিনিলোঁ কাৰণ মই ইনষ্টাগ্ৰামত দেখা কেইদিনমান হ'ল মই দুদিনমান পিছতে গৈছোঁ সেইকাৰণে ভাল ভালবোৰ চাগে মানুহে লৈয়ে গ'ল আৰু এতিয়া যিখিনি আছে মোৰ তেনেকৈ পচন্দ নালাগিল সেইকাৰণে নিকিনিলোঁ 2-এটা বস্তু কিনিছোঁ বাৰু সেইখিনি দেখাই আছোঁ এইটো কিনিলোঁ এইটো টাবটো হয় গামলাটো আৰু এডাল ষ্টেণ্ডডাল হয় আৰু এইখিনি ৱাইপছ কিনিলোঁ এখন কিনিছোঁ ষ্টল চিম্পল এখন গিফ্ট দিবৰ কাৰণে কিনিছোঁ বা এজনী বাৰ্থডে আছে আৰু এখন মোৰ কাৰণে কিনিছোঁ ইমানে আৰু বাকি টাব ষ্টেণ্ডটো অফাৰত পালোঁ 1999 আছিল আমি অনলি 999ত পালোঁ আৰু বাকিবোৰ এনেই সৰু সুৰা খুচখুচীয়া আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই